ধন্যবাদ সকললৈ। কি ক'ম, আজি কলেজলৈ আহিবলৈ পাই খুব সুখী হৈছোঁ। ইয়াত আমাৰ উপস্থিত সকলো বিষয়ববীয়াসকল আৰু মোৰ অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এনেকৈ দেখি তোমালোককতো মই দিল খুচ মোৰ সঁচাকৈ কৈছোঁ। আচলতে মই কি ক'ম, মই বেছি ডাঙৰ ডাঙৰ কথা কোৱাৰ নিচিনা হ'ব। কিতাপ লিখিবলৈ বা উপন্যাস লিখিবলৈ বৰ বেছি শব্দৰ দৰকাৰ নাই, বৰ বেছি ভাষা দৰকাৰ নাই। তুমি যি অনুভৱ কৰা তাক তুমি শব্দ এটাত প্ৰকাশ কৰিবলৈ হ'ল। মই এতিয়া পানীগাঁও এখন স্কুলত কৰি থৈ আহিছোঁ। যদি কাৰোবাৰ লিখিবলৈ মন যায়, মোৰ যিটো ফৰ্মুলা, মোৰ ফৰ্মুলাটো অলপ বেলেগ ধৰণৰ। যেতিয়া ৰাতি নাইট চুপাৰ চলাই থাকোঁ, নাইট চুপাৰটো বাৰু ৰাতিয়ে চলাওঁ, যেতিয়া নাইট চুপাৰ চলাই থাকোঁ, হেণ্ডিমেনেও শুই থাকে, গোটেই কেবিনৰ মানুহ শুই থাকে, ভিতৰত মানুহ শুই থাকে, মই আগৰ ৰাস্তাটো চাওঁ, তাৰ এটা আৱাজ ওলায়, ককাৰ লগত সংগ্ৰহ কৰে, তেনেকৈ আৱাজ এটা ওলায়, এটা ইঞ্জিনৰ আৱাজ থাকে, ওপৰত গান বাজি থাকে। মই যে গানবোৰ দিছোঁ তাৰ মাজত এইবোৰ মই ৰাতি শুনি থকা গান। আৰু আগৰ ৰাস্তাটো পিছলৈ গৈ থাকে আৰু চাইডৰ চব বস্তু পিছলৈ গৈ থাকে, তাৰ মাজত দুই এখন গাড়ী আগৰ পৰা আহে, আপাৰ ডিপাৰ মাৰে, পাৰ হৈ যায়। মই তেতিয়া ভাবোঁ এই বস্তুখিনি যদি মই লিখি কাৰোবাক জনাওঁ, কেনেকৈ জনাম? সেই শব্দটো, সেই পিছলৈ গৈ থকা গছ গছনিবোৰ, আগৰ পৰা আপাৰ ডিপাৰ মাৰি অহা গাড়ীবোৰ, এই সকলোবোৰ যদি মই শব্দৰ আকাৰে কাৰোবাক বুজাবলৈ হয়, মানুহে একুৰেট মই যিটো লিখি আছোঁ সেইটো কেনেকৈ লিখিব? মই সেই ভাবিছিলোঁ কাৰণে লাইফ অফ এ ড্ৰাইভাৰখন কিতাপ আকাৰ পালে, সেইকাৰণে সেইখনে হয়তো মানুহৰ অন্তৰ চুব পাৰিছোঁ। কিয়নো সেইখন মই চবতে কৈ আহিছোঁ, অকল শব্দ বাক্য ভাষা এইটোৱেই নহয়, সেইখন হ'ল মোৰ অন্তৰ অনুভূতি। অন্তৰ নিভৃতত সোমাই থকা মোৰ যিমান অনুভূতি আছিলে, মই শব্দ আকাৰেৰে মই অকল মোৰ মোবাইলতে লিখিছোঁ। যদি মই কাগজত লিখা নাছিলোঁ, আৰু আটাইতকৈ ডাঙৰ কথা কি হ'ল, কিতাপখন মই পঢ়ি পোৱা নাই এতিয়ালৈকে। ইণ্টাৰেষ্টিং কি জানা, তোমালোকৰ এটা ভাল কাহিনী কওঁ। এজনী ছোৱালী আছিলে, ডাঙৰ ছোৱালী, তাই টিচাৰ। তাই এদিন তাই বানান চানান চাই দিয়ে, এদিন তাই এনেকৈ লাইনত স্ক্ৰীনশ্বট মাৰি মোলৈ হোৱাটছআপত দিলে, কৈছে ৰূপম দা চোৱাচোন কেনেকুৱা লাগিছে। মই পঢ়ি চালোঁ, বোলো বা মজা লাগিছে দেই, কোনে লিখিলে? এইটো বোলে তুমিয়ে লিখা। মোক পঢ়ি মোৰ ভাল লাগিছিলে, মই নাজানিছিলোঁ এইটো মই লিখিছিলোঁ বুলি, পাহৰি থাকিলোঁ কিমান লিখিলোঁ। তো কথাটো তেনেকুৱা। আচলতে মই এই কিতাপখন মই পঢ়িব লাগিব এতিয়া, ইমান মানুহে ভাল পাইছে যেতিয়া, কিনো আছে মই চাম। মই বাই হাৰ্ট নাজানো ইয়াৰ ভিতৰত কিমান মই লিখিলোঁ, মই ইটো এপিছ'ড আছে সিটো এপিছ'ড নাজানো, খালি কেইটামান জেগাত মোৰ কালো ৰিচাৰ্চ দিব, অংকিতা এক্সিডেণ্ট, এইবোৰ মোৰ দুখ লাগে অলপ। তোমালোকক কি ক'ম, মোৰ জীৱনত ঘটিছিলে ডিপ্ৰেশ্যন। চব মানুহৰ জীৱনত আহে। আমাৰ ঘৰৰ পৰা আমাৰ মনত ভৰাই দিয়া হয় ৰিজাল্ট ভাল লাগিব, মাৰ্কশ্বিটে ক'ব তুমি ভাল নে বেয়া। সেইটো নহয়, মাৰ্কশ্বিটে এটা মানুহক ভাল আৰু বেয়া নিৰূপণ কৰিব নোৱাৰে। মোৰ লগৰ যিকেইটা আটাইতকৈ চোকা আছিলে, ক্লাছ 1 পৰা ফাৰ্ষ্ট ছেকেণ্ড হৈ আহিছিলে, সিহঁতি এতিয়া ইঞ্জিনিয়াৰ বেংগলত চাকৰি কৰি আছে। আৰু মোৰ লগৰ যিকেইটাই মেট্ৰিকতো 30 ডিভিজন পালে, হায়াৰ ছেকেণ্ডেৰী 30 ডিভিজন পালে, এতিয়া কৰোঁপতি, এটা ৰেলৰ A ক্লাছ কণ্ট্ৰেক্টৰ আৰু এটা তিনিচুকীয়া আটাইতকৈ ডাঙৰ সি বিজনেছমেন। তো ডিফাৰেঞ্চটো তেনেকুৱা না। তুমি এইটো নহয় যে মই পঢ়া শুনাক বেয়া কৈছোঁ বা নপঢ়িবা কৈছোঁ, তেনেকুৱা নাই কোৱা মই। এইটো নহয় যে মাৰ্কশ্বিটে তোমালোকক ভাল আৰু বেয়াটো নিৰূপণ কৰিব, কেতিয়াও নকৰে। ভাল আৰু বেয়া নিৰূপণ কৰিব তোমাৰ অন্তৰৰ সততা। যেতিয়ালৈকে আমি আমাৰ অন্তৰখন সৎ আৰু নিকা কৰিব নোৱাৰোঁ, তেতিয়ালৈকে জীৱনত আমি একো কৰিব নোৱাৰোঁ। প্ৰতিটো কামতে এই দুটা বস্তু লাগিব। এই দুটাৰ অবিহনে জীৱনটো আমি জীয়াই থাকিম এটা যন্ত্ৰ হৈ। আমি কোনোদিন গমেই নাপাম আমি কি হয়, আমি কোনদিন গমেই নাপাম যে জীৱনৰ প্ৰকৃত সত্য কি কাৰণে আমি আহিছোঁ। প্ৰতিটো ল'ৰা ছোৱালী ইয়াত থকা প্ৰতিজন মানুহৰ, ইভেন মোৰ ছাৰসকলৰ চবৰে অন্তৰত, চবৰে ভিতৰত আমাক এটা প্ৰতিভা দি পঠিয়াইছে, এটাই প্ৰতিভা। আৰু সেই প্ৰতিভাটো ইণ্টাৰেষ্টিং, মেক্সিমাম মানুহে নজনাকে চব কুচ কৰে, কৰি মেলি বিলীন হৈ শেষ হৈ গুচি যায়। তেওঁৰ প্ৰতিভা হৈ থাকিলে নিজৰ সেই প্ৰতিভা আমি জানিব লাগিব। আমাৰ ভিতৰত কি সোমাই আছে, মই কি হয়, মই কি বিচাৰোঁ, ক'ত মোৰ সুখ আছে, কি কৰিলে মই হেপী হ'ম। আজিৰ দিনত যদি মোক কোনোবাই কয় আপুনি ইমান চেলিব্ৰিটি হৈ গ'ল, আপোনাৰ অট'গ্ৰাফৰ ফটো লয়, তাৰ ভিতৰতো মই অকলশৰীয়া অনুভৱ কৰি আছোঁ প্ৰতিটো ক্ষণত।
প্ৰতিটো মুহূৰ্তত মই ভাবি আছো মই কিহৰ পিছত দৌৰি আছো, এইবোৰে মোক চুব পৰা নাই। মই যেনেকুৱা আজি 2 মাহৰ আগত আছিলো এতিয়াও মই একেটাই হৈ আছো। মই আৰু কিবা এটা বিচাৰিছো, আৰু ক'ৰবালৈ মই যাবলৈ বিচাৰিছো। মই নাজানো সেয়া মই ক'লৈ যাবলৈ বিচাৰিছো, কি পাবলৈ বিচাৰিছো। মই ভাবো তোমালোকে নিজক তেনেকে চিন্তা কৰা। এই মোবাইলে আমাৰ কাল, এই ফেচবুক হোৱাটছআপ আমাৰ কাল। টিকটক যেতিয়া বনাইছিলে টিকটকৰ মালিকে কি কৈছিলে, মই এইটোতো বেকাৰ মানুহৰ কাৰণে বনাইছিলো। আমি ভাবিছো আমি কিমান বেকাৰ মানুহ আমাৰ ইয়াত সোমাই আছো। এটা টিকটকৰ ভিডিঅ' কৰিলে কিমান আমি এটা ভিডিঅ' আপলোড কৰোঁ, তাৰপিছত আমি দিন কৰি যাব কেইটা লাইক আহিলে কেইটা কমেণ্ট আহিলে, কিবা লাইক হ'ল নেকি এইটো। এটা ফেচবুকৰ ফটো দিবা, তাৰপিছত আমি ৰৈ থাকো কেইটা লাইক আহিলে, বোলে আমুকজনে মোক লাইক নকৰিলে, মই কাইলৈ তাইৰ ফটো লাইক নকৰোঁ। কিবা মতলব হ'ল জীৱনত। ৰাতি শুৱাৰ আগমুহূৰ্তলৈকে মোবাইলটো টিপি টিপি আমি গাঁৱৰ লগত ভৰাই শুম, ৰাতিপুৱা শুতে পথাৰ মোবাইলটো নটিফিকেশ্যন কি আছে চাওঁ। নৰ্মেল হয়নে? এইটো হয়, চবৰ লগত মোৰো হয়। এইটোৱেতো আমি লাইফ কটাই আছো। আমি নিজৰ লগত কথা কেতিয়া পাতিম? আমিতো ফেচবুকৰ লগত পাতিলো কথা। কি মতলব আছে? কোন মানুহে পিকনিক খাবলৈ গ'ল, কি ফটো দিলে, কোন মানুহে বাৰ্থডে চেলিব্ৰেট কেনেকুৱা কৰিলে, কোন মানুহে বিয়াত কি কাপোৰ কিনিলে, মোৰ জানি কি লাভ আছে? যেতিয়ালৈকে মই নিজক নাজানো মই তোমালোকক জানি কি কৰিম? মই তোমালোকক একেবাৰে এৰিবলৈ কোৱা নাই। ফেচবুকটো ৰাতি হোৱাৰ আগতে এঘণ্টা, আৰু ৰাতিপুৱা শুই উঠি কলেজলৈ অহালৈকেতো নুচুবাই। সেই সময় যিখিনি পাবা সেইখিনি সময় তোমালোকে নিজক গম পাবা। আৰু যেতিয়ালৈকে তোমালোকে নিজক উপলব্ধি কৰিব নোৱাৰা তেতিয়ালৈকে তোমালোকৰ ভিতৰত ভগৱানে দিয়া সেই প্ৰতিভাটো কেতিয়াও বিকশিত নহয়। মই গাহৰি কটা মানুহ, মই বাছ চলোৱা মানুহ, মই বুকু পিনাই ক'ব পাৰোঁ। মই তেনেকৈ মোৰ ল'ৰা ছোৱালীক পোহপাল দিছোঁ। মোৰ ল'ৰা ছোৱালী ভাল, সিহঁতৰ স্বভাৱ চৰিত্ৰ ভাল, সিহঁতি পঢ়া শুনাত ভাল, সিহঁতি চবতে ভাল। আৰু সিহঁতক কৈছোঁ দেউতাই কি কৰে বুলি সুধিলে ক'বা ড্ৰাইভাৰ বুলি, কিয় নক'বা? মই খুৱাইছোঁ সেইটোৱে। যদি এজন মানুহে শিক্ষকতা কৰিব পাৰে, এজন মানুহে ড্ৰাইভাৰ কিয় কৰিব নোৱাৰে? আমেৰিকাৰ ফালে ড্ৰাইভাৰক শিক্ষকৰ সমমৰ্যাদা দিয়ে, ছাৰ বুলি মাতে। আমাৰ ইয়াত কিয় বেয়া ব্যৱহাৰ কৰে? হয়, ড্ৰাইভাৰে বেয়া কাম কৰে, ড্ৰাইভাৰে বেয়া কাম কৰিছে, সেই চবেইটো নাই কৰে। কেইটামান মানুহৰ কাৰণে গোটেই জাতিটোক আমি বেয়া কিয় হ'ব? তো সেইবোৰ মোৰ বুকুত বাজিছিলে। মই মানুহক জনাব বিচাৰিছিলোঁ আমি কেনেকৈ কাম কৰোঁ, কেনেকৈ জীয়াই থাকোঁ, ৰাতিপুৱা আমি কেনেকৈ চলাওঁ, আমাৰ প্ৰেম হয়, আমাৰ ভাল পোৱা হয়, আমাৰ অনুভৱ হয়, আমাৰ দুখ হয়, কষ্ট হয়, সেইখিনি জনাবৰ কাৰণে মই ফেচবুকত লিখিছিলোঁ এজন ড্ৰাইভাৰৰ বিষয়ে জনাবলৈ, লাইফ অফ এ ড্ৰাইভাৰ। মই তেতিয়া কেতিয়াও ভবা নাছিলোঁ এই কিতাপখনে যে এনেকুৱা হ'ব আৰু এইখন যে কিতাপ বনিব, মই কোনো কালিও ভবা নাছিলোঁ। মই খালি লিখি গৈছিলোঁ। আমাৰ লখিমপুৰ অনিলপুৰে জোৰ জবস্তি মোৰ পৰা এইখিনি লৈ আহিলে, আমি কিতাপ বনাম। তো আৰু কি ক'ম? মই তোমালোকক এটাই কৈছোঁ, তোমালোকৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিলোঁ। মই এতিয়াও আৰু এবাৰ কৈছোঁ, মাৰ্কশ্বিটৰ নম্বৰে কোনো মানুহক ভাল আৰু বেয়াটো নিদিয়ে, ভাল আৰু বেয়াটো দিয়ে মানুহৰ অন্তৰে। এই কথাটো তোমালোকে সদায় মনত ৰাখিবা। আৰু কথা শুনাৰ পিছত মই বুজিলোঁ যে এজন উপযুক্ত মানুহেই আচলতে এই কিতাপখন লিখিছে। আৰু কিতাপখন আজি ইমান বেছি মানুহে বিচাৰি ফুৰাৰ পিছফালে এই যিটো জীৱন অনুভৱ, জীৱনৰ আচলতে গভীৰ অনুভৱবোৰ বিভিন্ন ধৰণে বিভিন্ন স্তৰত হ'ব পাৰে। আমি বহুত ডিগ্ৰী চিগ্ৰী থকা মানুহে জীৱনটো বুজে বুলি ভাবি থাকোঁ, কিন্তু বহুত মানুহে বেলেগ বেলেগ পৰ্যায়ত জীৱনক উপলব্ধি কৰি থাকে। প্ৰকাশৰ মাধ্যম বিচাৰি ফুৰে, কিন্তু এখেতে এটা মাধ্যম খুব সুন্দৰভাৱে ল'লে। তাৰ কাৰণে আমি অনিল বৰুৱাকো কৃতজ্ঞতা জনাইছোঁ। অনিল বৰুৱা আমাৰ লখিমপুৰৰ যুৱক, অসমীয়া ছফ্টৱেৰ ডিক্সনেৰী, অসমীয়া ৰামধেনু ছফ্টৱেৰ, এই ধৰণৰ কামবোৰ কৰি বৰুৱাই আজি এটা ভাল নাম অসমত অৰ্জন কৰিছে। আৰু শেহতীয়াকৈ এই কিতাপখন প্ৰকাশ কৰি তেওঁ আমাক এটা গৌৰৱ অনুভৱ কৰিবলৈ সুযোগ দিলে। বিশেষকৈ ডক্টৰে যিটো ক'লে, মানুহৰ যিটো নিসংগতা বোধ, সেইটো বৰ ডাঙৰ অনুভৱ। সেইটো এটা উপলব্ধি কৰিবৰ কাৰণে যথেষ্ট পৰ্যায়ৰ মাজেদি জীৱনটো গৌৰৱে চাব শিকিব লাগিব, তেতিয়া সেই নিসংগতা বোধটো আহে। আৰু এই যে অনুভৱটো টায়াৰৰ লগত ৰাস্তাৰ যিটো ঘৰখনৰ পৰা হোৱা যিটো শব্দ, আমি নাইট চুপাৰ ৰাতি গৈ থাকোঁতে কেতিয়াবা সাৰ পালে শব্দটো শুনো, কিন্তু আমি শুনাৰ লগত এখেতে শুনাৰ পাৰ্থক্য আছে। আমি যদি এজন তেনেকৈ গাড়ী চলোৱা ব্যক্তিৰ জীৱনক লৈ উপন্যাস লিখিলোহেঁতেন, তেতিয়াহ'লে আমি সেই কথাবোৰ আচলতে তৃতীয় পক্ষ দ্বিতীয় পক্ষৰ পৰা জানি শুনি অনুভৱ কৰি কল্পনা কৰি ক'লোহেঁতেন। কিন্তু আমাক সেই জীৱনবোৰৰো বিষয়ে লাগে, সেইবোৰো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ জীৱন, যিটো তেওঁ ক'লে। আৰু সেই ধৰণৰ অধ্যয়ন আছে যে উন্নত দেশবিলাকত যিটো কামক লৈ মানুহৰ কোনো শ্ৰেণী বিভাজন নাই, ৰাজহুৱা জীৱনৰ প্ৰত্যেকজন ব্যক্তি সমান। আমাৰ দেশত এতিয়া হয়তো হৈ উঠা নাই। এজন মানুহ অফিচত যেনেকৈ অফিচাৰ, তেওঁ বজাৰতো অফিচাৰ। আমাৰ দেশত এইটো এতিয়া আছে। দত্তই সেইখিনি কথা কোৱাৰ কাৰণেও মই ধন্যবাদ জনাইছোঁ। এই উপলব্ধিখিনি আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে খুব প্ৰয়োজনীয়। এতিয়া